ৰাতিপুৱা চকু মেল খাই পেলাই যদি তুমি নিজৰ ফোনটো চোৱা ইনষ্টাগ্ৰামটো খুলি লোৱা তাত যদি চোৱা যে যোৱাকালি মই যোনখন ফটো দিছিলোঁ বা ভিডিঅ'টো দিছিলোঁ তাত কোনে কোনে লাইক কৰিলে কোনে কোনে কমেণ্ট কৰিলে মই যোনটো ষ্টৰি দিছিলোঁ তাত কোনে কোনে সেই ষ্টৰিটো চাইছে মোক কোনোবাই মেছেজ দিছে নেকি মোৰ ফলোৱাৰ্ছ কিমান বাঢ়িলে মোৰ ফলোৱাৰ্ছ কিমান কমিলে কিহৰ কাৰণে কমিলে ৰাতিপুৱা চকু মেল খাই পেলাই যদি তুমি সেইবিলাক কাম কৰা বিচনাত শুই পেলাই তেতিয়া তুমি বেলেগ একো কাম কৰি থকা নাই নিজৰ লাইফৰ যিটো গোল্ডেন সময় হয় সেই প্ৰিচিয়াছ সময়খিনি তুমি নষ্ট কৰি আছা সেই আনপ্ৰডাক্টিভ বস্তুবিলাক কৰি পেলাই গোটেই দিনটো যদি তুমি সেইবিলাক কথাতে মন দি থাকা যে কোনে কাক কি ক'লে কোনে কাক কি নক'লে সি তাক কিয় এনেকৈ ক'লে সি তাক কিয় এনেকৈ নক'লে সন্ধিয়া যদি ওলাই যোৱা নিজৰ লগৰ লগত তুমি ফাল্টু কিছুমান কথা পাতা গোটেই সময়খিনি নিজৰ 3 ঘণ্টা 4 ঘণ্টা তুমি তাত নষ্ট কৰা এনেই আনপ্ৰডাক্টিভ বস্তুবিলাকত ক'ৰবাত খাবলৈ যোৱা ক'ৰবাত শ্বপিং কৰিবলৈ যোৱা এইটো কৰিবলৈ যোৱা সেইটো কৰিবলৈ যোৱা তেতিয়া তুমি বেলেগ একো কৰি থকা নাই নিজৰ লাইফটো তুমি এটা মানে ধৰা কুৱা ফালে গৈ পেলাই মানে সেই কুৱাটো নিজে জাপ মাৰি দিয়া নিচিনা হৈ আছে তুমি যদি নিজৰ 20ছত আছা তেতিয়াহ'লে এই সময়খিনি হৈছে চবতছে বেছি কাম কৰা সময় চবতছে বেছি ৰিস্ক লোৱা সময় চবতছে বেছি কথা জানা সময় চবতছে বেছি নলেজ একুৱায়াৰ কৰা সময় চবতছে বেছি এনেকুৱা মানে মানুহক লগ পোৱা যোনে নিজৰ লাইফত উখাৰি পেলাই থৈ দিছে সেই মানুহবিলাকৰ পৰা শিকা সময় হয় এইটো না কি ফাল্টু মানুহ কিছুমানৰ লগত লগ খাই পেলাই নিজৰ সময়খিনি নিজৰ লাইফটো মানে ধৰা বৰবাদ কৰি পেলোৱা এণ্ড্ৰিউত এটা বহুত ফেমাছ লাইন আছে সেই লাইনটো মোৰ ব্ৰেইনত এতিয়াও ষ্ট্ৰাইক কৰে যেতিয়া মই কেতিয়াবা কিবা কৰিবলৈ মন নাযায় মই কেতিয়াবা এলাহ কৰি থাকোঁ অলপ বেছি কিন্তু মোৰ সেই কামটো ইম্পৰ্টেণ্ট হয় মই প্ৰক্ৰাষ্টিনেট কৰি থাকোঁ তেতিয়া সেই লাইনটো বহুত বেছি হিট কৰে যে দ্য নম্বৰ 1 ৰেছপনচিবিলিটি ইউ হেভ এজ এ মেন ইজ টু গেট ইয়'ৰ লাইফ ইন অৰ্ডাৰ নম্বৰ 1 ৰেছপনচিবিলিটি তোমাৰ এইটোৱে হয় যে তুমি নিজৰ লাইফটো তুমি অৰ্ডাৰত আনিবলৈ পাৰা এজ এ মেন বাৰু ইয়াত মেন ওমেনৰ কথা নাহে আজিকালি চব ইকুৱেলে হয় বিশেষকৈ ক'বলৈ গ'লে চ' ছোৱালীয়ে হওক বা ল'ৰাই হওক তেওঁলোকে চবেই মানে নিজৰ লাইফত কিবা এটা কৰাটো ভাল হয় যাতে 20 বছৰ 30 বছৰ তেওঁলোক বেলেগতছে মানে আগুৱাই যাওক কিন্তু ইয়াত বেছি মানে 90% অফ দ্য ইউথ মানে ধৰা ইয়াত বৰবাদ হৈ আছে ফাল্টু কথাবিলাকক ফ'কাছ কৰি পেলাই ফাল্টু সময় নাথাকা য'ত তেওঁলোকে সময় মাৰিবলৈ নালাগে নিজৰ মাথা মাৰিবলৈ নালাগে সেইবিলাক কথাত মানে ধৰা মাথা বৰবাদ কৰি আছে বিল গেটছ আৰু ৱাৰেন বাফেট যেতিয়া নম্বৰ 1 আৰু নম্বৰ 2 পজিশ্যনত আছিলে গোটেই দুনিয়াৰ ভিতৰত ৰিচেষ্ট মেনৰ ভিতৰত তেতিয়া তেওঁলোকক সোধা গৈছিল যে ইমান ছাকচেছ কেনেকৈ পাইছিলে আপোনালোকে কেনেকৈ পাৰিবলৈ পাৰিছে বা এইটো পজিশ্যনত আপোনালোক কেনেকৈ গৈছে তেতিয়াহ'লে তেওঁৰ দুইজনৰে এটা এনচাৰ আছিল যে আমি ফ'কাছ কৰিছোঁ ঠিক আছে ফ'কাছ কৰিবলৈ পাৰিছোঁ নিজৰ কামত সেইকাৰণে এইটো পজিশ্যনত আমি আজি আছোঁ চ' যোনে ফ'কাছ কৰিব সেই ধৰা সেইটো পজিশ্যনত পোৱাটো পচিবল হয় মই আগতেও কৈ পেলাই থৈ দিছোঁ যে কোনোবাই যদি কিবা এটা কাম অলৰেডি কৰি পেলাই থৈ দিছে তেতিয়াহ'লে সেই কামটো তোমালোকেও কৰিবলৈ পাৰিবা ক্ৰেক কিন্তু ধৰা মাইণ্ডছেটৰ কথা হয় মাইণ্ডছেটৰ কথা হয় যে কোনোবাই ভাবে যে মই নোৱাৰিম কোনোবাই ভাবে মই পাৰিম সি গুচি যায় কোনোবাই যোনে নোৱাৰে সি তাতে থাকি যায় চ' এতিয়া তোমালোকে সুধিবা যে ফ'কাছটো আমি কেনেকৈ আনিবলৈ পাৰোঁ চ' চিধা কথা এইটোৱে যে ফ'কাছ তোমালোকে আনিবলৈ নোৱাৰা ফ'কাছ নিজে আহি যায় যদি তুমি আনিবলৈ বিচাৰা ঠিক আছে ডিফাৰেঞ্চটো সেইটোৱে ফ'কাছ নিজে আহিবলৈ কেতিয়াও নোৱাৰে ফ'কাছ তোমালোকে এনেকুৱা কিছুমান কাম কৰিবলৈ নোৱাৰা যিটো থ্ৰুদি তোমালোকৰ ফ'কাছ আহিব ফ'কাছ তোমালোকৰ যেতিয়া মন আহিব যেতিয়া তোমালোকে ফ'কাছ কৰোঁ বুলি ভাবা সঁচাকৈ তেতিয়াহ'লে ফ'কাছ নিজে আহিব কিন্তু ধৰা কিছুমান এনেকুৱা বস্তু আছে যোনবিলাকৰ থ্ৰুদি তোমালোকে ভালকৈ ফ'কাছ কৰি পেলাই মানে এটা কামত মানে মনোযোগ দিবলৈ পাৰা চ' সেইকেইটা বস্তুৰ ওপৰত আমি কথা পাতিম টোটেল ক'বলৈ গ'লে 4টা বস্তু আছে যিকেইটা তোমালোকে ফ'কাছ কৰিবলৈ পাৰা সেই কামকেইটা তোমালোকে কৰিবলৈ পাৰা আৰু 3 নম্বৰটো বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' ভিডিঅ'টো একদম লাষ্টলৈকে চাবা নম্বৰ 1 ইজ মেক টু ডু লিষ্ট চ' টু ডু লিষ্টৰ কথা আমি চবেই জানো যে আমি দিনটো কি ক'ত কৰিম সেই লিষ্টখনত মানে ধৰা ৰিটেন হৈ থাকে যাতে আমাৰ মানে প্ৰডাক্টিভিটিটো মানে ভালকৈ বনি থাকে গোটেই দিনটোৰ কাৰণে যে আমি কি ক'ত কৰিবলৈ লাগে আৰু ডিষ্ট্ৰেকশ্যন যাতে আমাৰ নহয় ৰাইট কিন্তু ইয়াত বেছিভাগ ভুল মানুহে কি কৰে ৰাতিপুৱা উঠি পেলাই যে তেওঁলোকে ৰাতিপুৱা সেই দিনটোত কি কৰিব সেই ৰাতিপুৱা মানে টু ডু লিষ্ট বনাবলৈ যায় টেবুলত বহি পেলাই আৰু তাতে 1 ঘণ্টা 2 ঘণ্টা মানে গুচি যায় যে মই দিনটোত কৰিবলৈ কি লাগে তাতছে ভাল তোমালোকে এক ৰাতি মানে ধৰা সেই দিনটো মানে ৰাতিতে তুমি আগৰ ৰাতিটো মানে তোমালোকে ভালকৈ বনাই পেলাই থৈ দিবা টু ডু লিষ্টখনত যে মই পিছদিনাখন কৰিবলৈ কি লাগে ঠিক আছে চ' টু ডু লিষ্ট এনেকুৱা এটা বস্তু হয় যোনটো মই ৰিচেণ্টলি আৰম্ভ কৰিছোঁ মই ইমান মানে ধৰা টু ডু লিষ্ট মানে চিষ্টেমেটিক মানে মোৰ ৰুটিনো মানে উল্টা পুল্টা আছিলে যে ৰাতিপুৱা উঠি পেলাই ভাবি থাকোঁ যে মই আজি এইটো কৰিবলৈ আছে চ' ডিষ্ট্ৰেকশ্যন হয় তাত প্ৰডাক্টিভিটি ইমান বেছি হ'বলৈ নোৱাৰে ফ'কাছ বেছি বনিবলৈ নোৱাৰে কিন্তু যেতিয়াৰ পৰা মই টু ডু লিষ্ট কৰাটো আৰম্ভ কৰিলোঁ তেতিয়াৰ পৰা মানে ধৰা ৰাতিপুৱা উঠি পেলাই মই গম পাওঁ যে এই 4টা টাস্ক আছে মই গোটেই দিনটোৰ ভিতৰত মই কৰিবলৈ লাগে ঠিক আছে চ' এই যে ভিডিঅ'টো বনোৱা সেইটোও মোৰ টু ডু লিষ্টত মানে লেখা হৈ আছে যে মই এই ভিডিঅ'টো বনাব লাগে ঠিক আছে ইয়াৰ পিছত মই আৰু এটা ভিডিঅ' বনাবলৈ লাগে সেইটো টু ডু লিষ্টত লেখা হৈ আছে মানে কি যিবিলাক ইম্পৰ্টেণ্ট টাস্ক হয় তোমালোকে সেইবিলাক টু ডু লিষ্টত মানে লিখি থ'বা যিবিলাক আনৱান্টেড বস্তু হয় ধৰা মায়ে ক'বলৈ পঠিয়াই দিলে তোমালোকৰ লগৰ কোনোবা ফোন কৰি ল'লে চ' তাতো তোমাৰ বস্তু কিছুমান আহে যোনবিলাক আমি আগলৈ কথা পাতিম কিন্তু টু ডু লিষ্টটো বহুত বেছি ইম্পৰ্টেণ্ট হয় তোমাৰ প্ৰডাক্টিভিটিটো মানে বনাই ৰাখিবলৈ আৰু এটা বস্তু মানে কৰোঁতে মানে ধৰা ফ'কাছ তোমাৰ বনি থাকে যে এইটো যেতিয়ালৈকে কমপ্লিট নহয় তেতিয়ালৈকে মই নেক্সট টাস্কটোত মানে যাব নোৱাৰোঁ নম্বৰ 2 ইজ ইনভেষ্ট 86,400 ভেৰি ৱাইজলি চ' এতিয়া 86,400 বস্তুটো কি হয় মই ইয়াত ৰুপিছৰ কথা কোৱা নাই পইচা পাতিৰ কথা কোৱা নাই মই ইয়াত টাইমৰ কথা কৈ আছোঁ ঠিক আছে দিনটোত আমাৰ ওচৰত যোনটো ছেকেণ্ডছ থাকে 24 ঘণ্টা যিমান ছেকেণ্ডছ থাকে ডেট ইজ
86,400 সেকেন্ডছ হয় তোমালোকে এটা ফেমাছ ভিডিঅ' এটা দেখিছা চাগে তাত মানুহ এজনে কৈ থাকে যে তোমাৰ 86,400 যদি ৰুপিজ তোমাৰ ডেইলি বেচিছত দিয়া হয় আৰু কোৱা হয় যে 86,400 ৰুপিজ তুমি ডেইলি খৰচ কৰিবলৈ লাগিব তুমি নিজৰ ওচৰত ৰাখিবলৈ নোৱাৰা সেইটো তোমাৰ ওচৰত নাথাকে তুমি যদি ধৰা খৰচ নকৰা তেতিয়াহ'লে সেইটো নাইকিয়া হৈ যাব আৰু পিছদিনাখন তুমি আকৌ সেই সেম এমাউণ্ট এটাই পাই যাবা ঠিক আছে সো সেইটো পইচাৰ কথা কোৱা নাই তোমালোকক এটা এক্সাম্পল দিবলৈ চেষ্টা কৰিছে আমাক এটা এক্সাম্পল দিবলৈ চেষ্টা কৰিছে যে আমাৰ হাতত ডেইলি বেচিছত 86,400 সেকেন্ডছ থাকে কিন্তু সেইটো কোনে কেনেকৈ কি টাইপত মানে ধৰা ইউটিলাইজ কৰে সেইটো নিজৰ ওপৰত কথা হয় ৰাইট সো তোমালোকে মানে ধৰা এনেকৈ ভাবিবলৈ লাগিব যে মই ডেইলি বেচিছত 86,400 ৰুপিজ পাই আছোঁ সো এতিয়া মই এইটো ক'ত খৰচ কৰিম ঠিক আছে খৰচটো তোমালোকে কৰিবলৈ লাগিব তোমালোকে যদি খৰচো নকৰা সেইটো নাইকিয়া হৈ যাব নিজে ঠিক আছে তুমি এতিয়া ধৰা বহি পেলাই তুমি সেইটো খৰচ কৰা বা ক'ৰবাত শুই পেলাই খৰচ কৰা লগৰ লগত ওলাই গৈ পেলাই তুমি খৰচ কৰা সো সেইবিলাক বস্তু তোমাৰ ওপৰত হয় কিন্তু ধৰা ৱাইজলি যোনটো মানুহে ধৰা খৰচ কৰিব সেই পইচাটো তেতিয়াহ'লে ধৰা সেই মানুহটো তোমাতছে মানে আগতে থাকিব ৰাইট সো তোমালোকৰ সবাই মানে ধৰা এই এমাউণ্টটো চবৰ তাতে থাকিব সেই এমাউণ্টটো তোমাৰ মুকেশ আম্বানীৰ ওচৰতো আছে আদানীৰ ওচৰতো আছে ৰতন টাটাৰ ওচৰতো আছে যিমান মিলিনিয়াৰ বিলিনিয়াৰ্ছ তুমি দেখা পাইছা গোটেই ৱৰ্ল্ডৰ ভিতৰত সেই 86,400 ৰুপিজ তেওঁলোকে পাই আছে ঠিক আছে দিনৰ বেচিছত পাই আছে কিন্তু এতিয়া তেওঁলোকে ক'ত খৰচ কৰি আছে কি কামত খৰচ কৰি আছে কি কিনিবলৈ খৰচ কৰি আছে সো সেইটো তোমালোকে ষ্টাডি কৰিব লাগিব চাবলৈ লাগিব নিজে আৰু সেইটো কাৰণে সেই খৰচ কৰাটো কাৰণে ভালকৈ যে ৱাইজলি খৰচ কৰিব পাৰিছে সেই এমাউণ্টটো সেইটো কাৰণে ধৰা তেওঁলোক সেই পজিশ্যনটোত বহি আছে আৰু তুমি কেনেকৈ খৰচ কৰি আছা তুমি নিজে চাবা যিটো কাৰণে তুমি সেই জেগাটোত আছা এতিয়া আৰু বহুত ইম্পৰ্টেণ্ট কথা এটা কৈ দিওঁ মই তোমাক ইয়াত যে ধৰা সেই 86,400 সেকেন্ডছৰ ভিতৰতে তুমি নিজৰ টু ডু লিষ্টত যেতিয়া টাস্কবিলাক পূৰা কৰি থাকিবা ঠিক আছে টু ডু লিষ্টখন বনাই ল'লা তাত টাস্কবিলাক লিখি ল'লা টাস্কবিলাক তুমি পূৰা কৰি থাকিবা সেই টাস্কবিলাকৰ মাজতে তোমাৰ ডিষ্ট্ৰেকশ্যনছ আহিব বহুত বেছি ঠিক আছে সো তোমাৰ হ'ব পাৰে যে তোমাৰ ৰিলেটিভে মাতি ল'লে তোমাৰ ৰিলেটিভে ভাত খাবলৈ মাতিলে ৰাতি বা ধৰা দুপৰীয়া ভাত খাবলৈ মাতিলে কাৰোবাৰ কিবা অপেনিং আছে তোমাক তালৈ মাতিলে লগৰে মাতিলে ইয়ালৈ যাওঁ তালৈ যাওঁ লগৰৰ ককায়েকৰ বিয়া আছে ৰাইট সো বহুত কিবা কিবি ডিষ্ট্ৰেকশ্যনছ আহিবলৈ পাৰে তোমাৰ সেই সময়খিনিৰ ভিতৰতে কিন্তু ধৰা তোমাক এটা মই হেক এটা দিছোঁ ইয়াত যদি তুমি ধৰা নিজৰ যেতিয়া তোমাৰ ইনভিটেশ্যন এটা ফৰ এক্সাম্পল লগৰ এটা তোমাক বাহিৰলৈ মাতিলে ঠিক আছে সো সেই লগৰটোৱে যেতিয়া তোমাক বাহিৰলৈ মাতিলে তুমি লগালগ ভাবিবা যে এই বস্তুটো মোৰ কাৰণে ইম্পৰ্টেণ্ট হয়নে ৰাইট তুমি যেতিয়া সেই কুৱেশ্যনটো নিজৰ ব্ৰেইনক কৰিবা নহয় তোমাৰ ব্ৰেইনে নিজে ক'ব যে যদি তুমি অলপো যদি ভাবিব লগা হৈছে সেই ডিচিশ্যনটোৰ কাৰণে যে মই যাওঁ নে নাযাওঁ তেতিয়াহ'লে গম পাই যাবা যে সেই বস্তুটো ইম্পৰ্টেণ্ট নহয় তোমাৰ কাৰণে ৰাইট যদি তোমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় তেতিয়াহ'লে তুমি লগালগ মানে উঠি পেলাই যাবাগৈ ৰাইট কিন্তু যদি সেই বস্তুটো তোমাৰ ইম্পৰ্টেণ্ট নহয় তেতিয়াহ'লে তোমাৰ ব্ৰেইনে মানে অলপ ভাবিব যে তুমি যাব লাগে নে নালাগে ৰাইট চ' এইটো এটা হেক এটা হয় তুমি নিজে গম পাই যাবা যে ক'ৰবাত যদি ধৰা তোমাৰ যাব মনো নাথাকে কিছুমান এনেকুৱা বস্তু থাকে য'ত আমাৰ যাবলৈ মন নাই আমাৰ কৰিবলৈ মন নাথাকে সেই বস্তুটো আমি কৰোঁ বেলেগক ছেটিছফাই কৰিবলৈ যে বেলেগে বেয়া পাব ৰাইট চ' সেইবিলাক বস্তু মন কৰি থাকিলে নহ'ব সেই যোনে বেয়া পাব বুলি ভাবিছা তুমি সেই মানুহজনে তোমাক আহি পেলাই নোখোৱাহি বা তোমাক পইচা পাতি নিদিয়েহি তোমাৰ গোটেই লাইফটো চলাবলৈ বা তোমাৰ আগৰ জেনেৰেশ্যনছবিলাক নোপোহে কেতিয়াও ৰাইট চ' তুমি সেইবিলাক দৰকাৰ মানে ধৰ ভাবি পেলাই লাভ নাই যে বেলেগে বেয়া পাব সেইটোৱে সেইটো কৰিব এইটো কৰিব তুমি নিজৰ কথা ভাবা যে তুমি সেই লগৰজনৰ লগত ওলাই গৈ পেলাই সেই 4 ঘণ্টা 5 ঘণ্টা টাইম ৱেষ্ট কৰিব বিচাৰিছা নে তুমি ঘৰত বহি পেলাই কিবা বেলেগ স্কিল এটা শিকিবলৈ বিচাৰিছা তুমি নিজৰ মানে ধৰা প্ৰজেক্টৰ কাৰণে ধৰা বেলেগ বস্তু কিছুমান আইডিয়া কিছুমান ভাবিবলৈ আছে বা ধৰা তুমি বেলেগ কিছুমান ক্লায়েণ্টছক ৰিচ আউট কৰিবলৈ আছে মিটিং কৰিবলৈ আছে চ' সেইবিলাক তুমি নিজে ভাবিবলৈ লাগিব যে তোমাৰ কাৰণে কি বেছি ইম্পৰ্টেণ্ট হয় নম্বৰ 3 ইজ বি চিলেক্টিভ চ' আজিকালি ধৰা ডিজিটেল এজটোত তোমালোকে চিলেক্টিভ হ'বলৈ লাগিব ঠিক আছে চিলেক্টিভ ইন দ্য চেন্স মানে তোমালোকে ছ'চিয়েল মিডিয়াত কাক ফ'ল' কৰি আছা তোমালোকে কি টাইপৰ কণ্টেণ্ট তোমালোকে কনজিউম কৰি আছা কাৰ লগত তুমি ঘূৰিবলৈ ওলাই গৈছা কাৰ লগত তুমি কি কথা পাতি আছা কাৰ মানে ধৰা কাৰ ভিডিঅ' তুমি চাই পেলাই ইনফ্লুৱেঞ্চ হৈ আছা চ' সেইবিলাক তোমালোকে মানে চাবলৈ লাগিব চিলেক্টিভ হ'বলৈ লাগিব যে মই কাক পাৰ্চনেলি চাবলৈ বিচাৰোঁ মই যদি নিজৰ পাৰ্চনেলি মই তোমাক কথা কওঁ যে মই নিজৰ ইনষ্টাগ্ৰামত মানে ধৰা লগৰবিলাকক আগৰ পৰা মানে ধৰা মোৰ স্কুলৰ লগৰ হয় মোৰ কলেজৰ লগৰ হয় মই চবকে ফ'ল' কৰি পেলাই থৈ দিছোঁ কিন্তু মই সেই মানুহবিলাকৰ লগত ধৰা তেওঁলোকে নিজৰ লাইফত কি কৰি আছে মই বৰ্তমান এইটো পইণ্টত মই চাবলৈ বিচৰা নাই ঠিক আছে কাৰণ কি মই নিজৰ ওপৰত ফ'কাছ কৰিবলৈ বিচাৰিছোঁ আৰু মোৰ কাৰণে সেইটোৱে ইম্পৰ্টেণ্ট হয় আৰু মোৰ কাৰণে যিটো বস্তু ইম্পৰ্টেণ্ট হয় মই সেইবিলাক মানুহকে চাবলৈ বিচাৰিছোঁ ৰাইট চ' মই ফ'ল' চবকে কৰি পেলাই থৈ দিছোঁ চবে মোকো ফ'ল' কৰি পেলাই থৈ দিছে কিন্তু মই তেওঁলোকৰ ষ্টৰিজ হওক বা পষ্ট হওক বা ধৰা যিবিলাক ফটো ভিডিঅ' দিয়ে তেওঁলোকে সেইবিলাক মই মিউট কৰি পেলাই থৈ দিছোঁ ঠিক আছে মই তেওঁলোকক দেখা নাপাওঁ যে তেওঁলোকে নিজৰ লাইফত কৰি কি আছে আৰু মই চিৰিয়াছলি অন চিৰিয়াছ নোট এইটো পইণ্টত মই চাবলৈও বিচৰা নাই কাৰণ কি মই কাৰো লগত নিজৰ কম্পেৰিজন কৰিবলৈ বিচৰা নাই এইটো পইণ্টত মই নিজৰ ওপৰত খালি ফ'কাছ কৰিবলৈ বিচাৰিছোঁ যাতে মই 20 বছৰ 30 বছৰ চবতছে মানে আগত থাকোঁ ৰাইট চ' সেইবিলাক মোৰ পইণ্ট অফ ভিউ হয় যোনটো মই মানে ধৰা তোমালোকৰ সন্মুখত ৰাখিছোঁ আৰু তোমালোকে চিলেক্টিভ হ'বলৈ পাৰা কাৰণ কি এইটো এনেকুৱা এটা যুগ হয় ইনফৰ্মেশ্যনৰ যুগ হয় ৰাইট তোমালোকে আজিৰ টাইমত
এটা বিজনেছমেনকো ফ'ল' কৰিবলৈ পাৰা এজন বিজনেছমেনকো ফ'ল' কৰিবলৈ পাৰা যোনে লাইফত বহুত বেছি উখাৰি আছে বহুত কিবা কিবি কাম কৰি আছে ছ'চাইটিত হওক বা নিজৰ বিজনেছত হওক বহুত বস্তু তোমালোকে শিকিবলৈ পাৰা অন দ্য আদাৰ হেণ্ড তোমালোকে এজন পৰ্ন ষ্টাৰকো ফ'ল' কৰিবলৈ পাৰা ৰাইট সেই পৰ্ন ষ্টাৰজনে কি কৰি আছে সেই পৰ্ন ষ্টাৰজনক চাই পেলাইও ইনফ্লুৱেঞ্চ হ'বলৈ পাৰা সেই বিজনেছমেনজনক চাই পেলাইও তোমালোকে ইনফ্লুৱেঞ্চ হ'বলৈ পাৰা চ' সেইটো তোমাৰ ওপৰত কথা যে কাক চাই পেলাই তোমালোকে ইনফ্লুৱেঞ্চ হৈ আছে ৰাইট কাৰ কণ্টেণ্ট তোমালোকে কনজিউম কৰি আছে ৰাইট বহুত এনেকুৱা কণ্টেণ্ট ক্ৰিয়েটাৰ্ছ আছে যোনে ধৰা হেট স্পীচ হওক বা ধৰা যি য'ত নহওক কিয় সেইবিলাক মানে বহুত ৰেপিডলি মানে বঢ়াই আছে কিন্তু কিছুমান কণ্টেণ্ট ক্ৰিয়েটাৰ্ছ আছে যোনে ধৰা জেনুইনলি কিছুমান কথা কৈ আছে ছ'চাইটিত যাক মানুহে চাবলৈ বিচৰা নাই কাৰণ কি তেওঁলোকে সঁচা কথা কৈ আছে ৰাইট চ' তোমালোকৰ ওপৰত কথা যে তোমালোকে কাক চাবলৈ বিচাৰা আৰু নিজৰ লাইফত মানে কি চেঞ্জ আনিবলৈ বিচাৰা ৰাইট চ' চিলেক্টিভ হ'বলৈ লাগিব নম্বৰ 4 ইজ বি এলোন চলিটুডত থাকিবলৈ শিকা মানে কি অকলে থাকিবলৈ শিকা ৰাইট চ' মই জানো যে ধৰা আমি হিউমেন বিংবিলাক মানে ছ'চিয়েল এনিমেল হয় আমি মানুহৰ সমাগমত থাকিবলৈ বিচাৰোঁ মানুহৰ লগত আমি বিশেষকৈ মানে থাকিবলৈ বিচাৰোঁ হেং আউট কৰিবলৈ বিচাৰোঁ কিন্তু ধৰা সেই বস্তুটো কাটি পেলাই যদি তোমালোক যদি অকণমান অকলে থাকিবলৈ শিকি লোৱা তেতিয়াহ'লে বহুত বেছি বেনিফিট দিব তোমাৰ লাইফত তোমাৰ কেৰিয়াৰত তোমাৰ ৰিলেশ্যনশ্বিপত যি এছপেক্টতে নহওক কিয় চবতে বেছি বেনিফিট দিব কাৰণ কি তুমি নিজৰ লগত যদি কমফৰ্টেবল হ'বলৈ পাৰা নিজৰ অকলে থাকি পেলাই যদি তুমি মানে ভালকৈ হেপিলি মানে থাকিবলৈ পাৰা তেতিয়াহ'লে সেইটোতছে বেছি ডাঙৰ ফ'কাছৰ কাম মানে ধৰা ডাঙৰ মেডিটেশ্যনৰ কাম একো নহয় মই চিম্পল এটা এক্সাম্পল দিছোঁ তোমাক অলপ দেৰি আগতে ভিডিঅ'টো বনাই থাকোঁতে মোৰ ভাইটি আহি পেলাই মোৰ আগত বহি আছিলে ঠিক আছে কিন্তু ধৰা মই সেই সময়টোত মই ভালকৈ ভিডিঅ' বনাবলৈ পৰা নাই কাটছ হৈ আছিলে বাৰে বাৰে মোৰ মাথাত মানে কথা নহা হ'ল কাৰণ কি ধৰা মোৰ এই কামটো মোৰ কাৰণে মেডিটেশ্যনৰ নিচিনা হয় ঠিক আছে মোৰ যিমান কাম হয় মোৰ কাৰণে মেডিটেশ্যনৰ নিচিনা হয় মই এটা বস্তু যে কৰিবলৈ বহুত তাত মানে বহুত ফ'কাছ লৈ পেলাই বহিবলৈ পঢ়োঁ ৰাইট মেডিটেশ্যন মানে কি মেডিটেশ্যন মানে হৈছে য'ত তুমি এটা বস্তু ফ'কাছ কৰা ৰাইট তুমি অকলে থাকা ভালকৈ চলিটুডত থাকা য'ত তুমি মানে ধৰা অকলে থাকি পেলাই ধ্যান ৰাখি মানে ধৰা ধ্যান কৰি থাকা য'ত ফ'কাছ দিয়া ৰাইট চ' এই কামটো মোৰ কাৰণে ধৰা ফ'কাছৰ কামেই হয় মই ইয়াত যদি ফ'কাছ নকৰোঁ তেতিয়াহ'লে ভিডিঅ'টো বেয়া হ'ব ভিডিঅ'টো বেয়া হ'লে তোমালোকে চাই পেলাই ভাল নাপাবা ৰাইট চ' এই কামটো মোৰ কাৰণে মেডিটেশ্যন হয় সেইকাৰণে ধৰা মানুহ যেতিয়া মোৰ ওচৰত বহি আছিলে মই কৰিবলৈ পৰা নাই কিন্তু যিটো মুহূৰ্তত মানে মই তাক উলিয়াই দিলোঁ বা ধৰা সি গুচি গ'ল ইয়াৰ পৰা তেতিয়া মানে লগালগ মোৰ ফ'কাছটো ভালকৈ আহি গ'ল এজ এ মেডিটেশ্যন মানে মই এইটো কামটো মানে ভালকৈ পূৰা কৰিব পাৰিছোঁ ৰাইট চ' অকলে থাকিবলৈ শিকা অকলে যদি নিজৰ লগত যদি তুমি এডাপ্ট কৰিবলৈ পাৰা ভালকৈ নিজক যদি জানি যোৱা ভালকৈ তেতিয়াহ'লে ফৰ চিয়'ৰ মানে ধৰা যিমান ৰিলেশ্যন নাথাকক কিয় তোমাৰ ওচৰত লাগিলে তোমাৰ মা দেউতাৰ লগত ৰিলেশ্যন নহওক কিয় তোমাৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ লগত ৰিলেশ্যন নহওক কিয় তোমাৰ নিজৰ লগৰ লগত নহওক কিয় ৰিলেটিভৰ লগত নহওক কিয় যাৰ লগতে XYZ হওক ৰিলেশ্যনশ্বিপ তোমাৰ সদায় বেলেগ মানুহৰ লগত ভালেই হ'ব যদি নিজৰ লগত তোমাৰ ৰিলেশ্যনটো ভাল হয় চ' ইন শ্বৰ্ট প্ৰেক্টিচ টু বি এলোন ইন অৰ্ডাৰ টু ষ্টে ফ'কাছ and get your life in order. So I hope that তোমালোকে বুজি পালা যে কি ক'ত কৰিবলৈ লাগে তোমালোকে লাইফত ফ'কাছ আনিবলৈ আৰু এই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে এই অলাগতিয়াল বস্তুবিলাক আননেচেচাৰী বস্তুবিলাক আনপ্ৰডাক্টিভ বস্তুবিলাকত সময় নষ্ট নকৰি পেলাই নিজৰ এই গল্ডেন পিৰিয়ড অফ টাইমখিনি তোমালোকে কিছুমান প্ৰডাক্টিভ কাম কৰিবা যিটো ধৰা কৰি পেলাই বেলেগ মানুহ আছে নিজৰ ওচৰ পাজৰ চাৰাউণ্ডিং আছে তোমালোক 20-30 বছৰ 40 বছৰ মানে আগুৱাই যাবলৈ পাৰিবা ঠিক আছে চ' আশা কৰিলোঁ সেইখিনিয়ে হ'ব চব বস্তু মানে ভালকৈ যাব তোমালোকৰ চ' ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে ডু ছাবস্ক্ৰাইব দ্য চেনেল কাৰণ কি এনেকুৱা বেনিফিচিয়েল কণ্টেণ্ট আহি থাকিব শ্বেয়াৰ কৰি দিয়া ভিডিঅ'টো এজন লগৰ লগত যাতে তুমি বিচাৰা নিজৰ লাইফত আগবঢ়াটো তোমাৰ লগতে একেলগে যাতে দুইজন মানে একেলগে ছাকচেছফুল হওক আৰু আই উইল চি ইন দ্য নেক্সট ভিডিঅ' টিল দ্য টাইম লেটছ গ্ৰ' অসমলি